এটা চৌদিশে দেখিবলৈ পোৱা গৈছে ৰঙালী বিহুক আটাৰ ব্যাপক প্ৰস্তুতি। ক'ৰবাত যদি তাঁতশালত ব্যস্ত, আন ক'ৰবাত দেখিবলৈ পোৱা গৈছে বিহু নাচনীসকলে বিহুৰ আখৰাত ব্যস্ত। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ নিউ গোৱালপাৰাত। আৰু এই নিউ গোৱালপাৰাত দেখিবলৈ পোৱা গৈছে যে বিহুৰ আখৰা নিউ চেপ্টেইন অসম নৰ্থ ইষ্টৰ দৰ্শক দৰ্শকজনৰ কণ কণ নাচনীসকলে বিহুৰ বাবে এনেধৰণৰ বিহুৰ সাজপাৰ পৰিধান কৰি এনেধৰণৰ যি বিহুৰ আখৰা চলাই থকা পৰিলক্ষিত। কিয়নো হেঁপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী, ৰাজ্যজুৰি চলিছে ৰঙালী বিহুক আদৰৰ ব্যাপক প্ৰস্তুতি। আৰু গোৱালপাৰাৰ দৃশ্য আমি নিউ চেপ্টেইন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ, এনেধৰণৰ নিউ গোৱালপাৰা বিহু ফিল্ডৰ পৰা দেখুৱাই আছোঁ এনেধৰণৰ যে নাচনীসকলে বিহুৰ সাজপাৰ পৰিধান কৰি পেলাই যে বিহু নাচৰ আখৰাত ব্যস্ত হৈ পৰিছে। এতিয়া পোনে পোনে এই বিহু নাচলৈ আমি সোমাই যাব বিচাৰিম।
মিউজিকটি এখন নর্থ ইষ্টৰ দৰ্শক দেখুৱাই আছো গোৱালপাৰা নিউগোৱালপাৰা বিলফিল্ডৰ পৰা দেখাইছো কিয় হেবাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন থাকি ৰাজ্যজুৰি চলিছে ৰঙালী বিহু আদৰৰ ব্যাপক প্ৰস্তুতি আৰু গোৱালপাৰা চহৰৰ কাৰণৰ যি নাচনীসকলে এনেদৰে বিহুৰ আখৰা চলাই থকা পৰিলক্ষিত বিপুল পতিয়াবলৈ দেখুৱাইছো গোৱালপাৰা চহৰ নিউগোৱালপাৰাৰ পৰা দেখুৱাই আছো মই পুনৰ কৈছোঁ হেবাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী ৰাজ্যজুৰি চলিছে ৰঙালী বিহুৰ আদৰৰ ব্যাপক প্ৰস্তুতি আৰু আমি দেখুৱালোঁ গোৱালপাৰা চহৰৰ নিউগোৱালপাৰাৰ বিলফিল্ডৰ পৰা বিহুৰ আখৰা।